হ্যালো এন্ড ওয়েলকাম ব্যাক মাই চ্যানেল খন্দন বাবুসের ভিডিও লৈ আপোনালোক স্বাগতম জনাইছো। আর আজি আহিছো আমি মানে গোয়ালপাড়াৰ কুমৰি বিল মানে মাগৰীৰ ফালে। তো আপোনালোকে ভিডিওটো মানে শেষলৈকে চাই থাকিব, আর যদি মোৰ ভিডিওটো ভাল লাগে তো লাইক কমেন্ট শেয়ার আর সাবস্ক্রাইব কৰিব নাপাহৰিব। তো আপোনালোকক দেখুৱাই গৈ আছো মানে আমি আজি কত গৈ আছো, কত কি কৰি আছো, মানে আপোনালোক আগতে মানে কৈ দিলোঁ যে মই কুমৰি বিলত গৈ আছো। আর মানে এতিয়া ভাবিছো মানে মাগৰীৰ যেতিয়া নতুন পার্ক আছে তাতে আমি সোমাই যাম বুলি, যদি সময়টো মিলে তো আমি তাতে সোমাই যাম। তো ভিডিওটো শেষলৈকে চাই থাকিব। মানে আমার এই বাজার শোরুমত অল্প কাম আসলে তো তাদের সময় ওলাই হলো, এতে তার মানে এটা আমি অল্প যাবলে বসতাম। গাইজ মানে আমাক এই তাৰাকাৰীতে বহুত মানে ধূলা ধূপ হৈ থৈ গ'লে, মানে একদম চকু মিলিব পৰা নাই। তাতে মানে হেলমেটটো হাতত চকু মিলিব পৰা নাই, আৰু আমাৰ ভাইটিৰো হেলমেট নাই। তো দিয়া মানে গৈ আছো লাহে লাহেকে। মাকুড়ি বজার ইয়াতে কি কি বারে হয় সানডে আর রবিবার বুধবার না দেওবারে আর বুধবার দুটা দিন বজার হয়ে যায়।
এটা যাইছো মানে কুমুরি বিলত মাছ মারিবলৈ মানে মাছ মারিবলৈ এটা ঘূৰিবলৈ অলপ এই আমাৰ নিকটৰ ভাইটিৰ ফটো মানে কুমুরি বিলতে হয় তো আপোনালোকে ভিডিও চাই থাকিব আমি কুমুরি বিলত মানে যিখিনি দৃশ্য আছে তো ৰাস্তাৰ পাছত দেখাই দিম চলেছো তো এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ আমি এটা বর্তমান গৈ মানে কুমুরি বিল পাব অবস্থা আছে আমি এটা তিনজনে এতিয়া বর্তমান এইখন বাইকত কিন্তু মানে ফাইনালি আমি আহিলো কুমুরি বিল তো ইয়া মানে বিলটো আৰু ইফালে আছে ট্ৰেইন ৰাস্তা আৰু মানে ৰাস্তাটো বনাই আছে তো চাওক মানে ইয়াতে বহুত ডাঙৰ ডাঙৰ মানুহ আছে তো মানে ভাবিছোঁ অলপ মানে আপোনালোকে দেখা দিওঁ তো এই দিছোঁ মানে হাইৰোডটো য'ত আপোনালোকে মানে মানে বহুত কিবা কিবি শ্বুটিং দেখা পাই থাকে সেইটো দেখা পাইছে কি জানি হয়তো দুই এটা সৰু সৰুকৈ গাড়ী যাই আছে এই গাড়ী যাই আছে মানে তাতে আছে গাড়ী ৰাস্তা তাৰপিছত আছে ট্ৰেইন ৰাস্তা বুলি পাৰ কাটিটো বাঢ়ি থকা দেখা পাইছে তো সেইফালে আছে মানে এই দেশে নৰনাৰ ব্ৰিজটো আপুনি ইয়াতে আজি নাও থাকিলে মানে অলপ ঘূৰিম বুলি ভাবিছোঁ মানে ফাইনেলি গৈছিলোঁ কুমুরি বিল মানে ইয়াতে মানে সেইটো বাৰু যাব খুজিছিলোঁ মানে ইয়াতে পুখুৰী আছে এইখিনি মানে পুখুৰী না ৰাইজৰ পুখুৰী তাৰপিছত ইয়াতে মানে মাছ দি থৈছে তো আজি মানে বানপানী অলপ মানে বেছি বেছি হৈ যায় পুখুৰীৰ পৰা পানী সোমাই আছে তো গতিকে সেইটো পৰা হয়তো আমি যাব নোৱাৰিব পাৰিম মানে সেইটো পাৰত তো সেইবাবে চেষ্টা কৰি আছোঁ যাবলৈ মানে আগত যাই চাম কেনেকুৱা কি পৰিস্থিতি হৈ আছে যদি পাৰ হ'ব পৰা কিবা চি থাকে তো পাৰ হৈ পেলাই মানে আপোনালোকক ভিডিঅ'খিনি দেখাবলৈ চেষ্টা কৰিম মানে দেখিছোঁ মানে আগত যেনেকুৱা অৱস্থা হৈ আছে তো হয়তো তাতে মানে পাৰ হ'বলৈ কেপাচিটি নহ'ব বুলি মানে আইডিয়া এটা হৈছে মানে যেনেকুৱা ধৰণৰ বানপানী অলপ চাওক বানপানী মানে যেনেকুৱা ধৰণৰ অলপ মানে আগবাঢ়ি গৈ আছে আগবাঢ়ি মানে বানপানী বেছি বাঢ়ি গৈ আছে তো এইপিনে চাওক গাড়ী গৈ আছে সেইটো আপোনালোকে গমেই পাইছে সেইটো মানে হাইৰোড তাৰ ওপৰত আছে মানে ট্ৰেইন ৰোড নতুনকৈ বনাইছে পাহাৰবিলাক কাটি কাটি তাৰমানে সেইফালে মানে জে চি বি দিও কাম কৰি আছে তো মানে ইয়াতে ফ'ৰ লেনটো মানে একদম বিলৰ মাজেদি গৈছে তো আপোনালোকে চালে হয়তো নিজে নিজে গমেই পাই যাব এইখিনি মানে পূৰা পানী আছে তো পাৰ হোৱাৰ কেপাচিটি নাই বুলি গম পোৱা গৈছে বৰ্তমান ইতিমধ্যে ফাইনেলি মানে কুমুরি বিল দিয়া মানে ময়ো মানে তলতে আছোঁ মানে এইফালে আজিকালি মানে নাও চাওয়া পোৱা নাযায় মানে আগতে আমাৰে ককা আইতাহঁতৰে নাও আছিলে কিন্তু আজিকি সেইবোৰ নাও মানে শেষ হৈছে নাই আৰু এতিয়া বৰ্তমান তো গতিকে উপায় নাই আৰু মানে এনেকৈ খোজকাঢ়ি খোজকাঢ়ি যাব লাগিব সেইটো পাৰত যাবলৈ চেষ্টা কৰি আছিলোঁ যদিও পাৰোঁ নে নোৱাৰোঁ কিন্তু মানে কচাই লৈছোঁ তো গৈ আছোঁ লাহে লাহে মানে এইটো পুখুৰীৰ মানে এইটো হেঙাৰ আপোনালোকৰ সেইফালে হেঙাৰ বুলি ক'ব অসমত কিন্তু আমাৰ এইফালে বৰপাত হান্দালা বুলি কয় তো হান্দালা দিয়ে গৈ আছোঁ অঁ মানে যাব পাৰিম এতিয়া মানে ফাইনেলি আমি গম পাই গ'লোঁ অঁ যাব পাৰিম ন ফুলি পাৰত তো মানে উপায় নাই ইয়াৰ মানে লাহে লাহেকে হ'লে নদীটো আমি পাৰ হৈ আহিলোঁ তো এতিয়া বৰ্তমান আমি সেইটো নদী মানে নদীটো নহয় মানে বিলৰ মানে সেইটো পাৰত গৈ আছোঁ তো মানে মানে তাতে কি কি দেখা পাওঁ তো আপোনালোকে দেখাব থাকিম তো ধন্যবাদ আপোনালোকে চাই থাকিব ভিডিঅ'টো তো ইয়াত আছোঁ কুমুরি বিল তো ইয়াতে বহুত ডাঙৰ মাছ পায় আৰু সেইটো হৈছে ৰাইজৰ পুখুৰী ইয়াতে মানে বহুত ডাঙৰ মাছ পায় ৰাইজ গাই চাই থাকক এইটো মানে এইটো চাই থাকক মাকুৰী মানে ইয়াতে বহুত মানে ৰাভা অসমীয়া বহুত মানে ভাল ভাল গানৰ শ্বুটিং হৈ থাকে মানে এইটো হৈছে বহুত ধুনীয়া প্লেচ গোলপাৰ ডিষ্ট্ৰিক্টৰ মানে ইয়াতে মানে এইটো বিলৰ মানে সেইটো যে বিল সেইটো বিলৰ মানে মাজেদিয়ে মানে এইটো যিটো ফ'ৰ লেন গৈছে মানে নৰনাৰায়ণ ব্ৰিজৰ পৰা আৰু এটা নতুন মানে দলং হ'বলৈ গৈ আছে তো সেইটো দলং মানে সেইটো মাজেদি গৈয়ে সেইটো দলংটো দেখি আছে অলপ অলপকৈ হ'লেও আপোনালোকে সেই দলং মানে এই আগে দি পাৰে মানে মানে গাঁৱৰ মাজেদি পূৰা গৈ গৈ গৈছে এইবাৰ মানে নতুনকৈ বনাব তো এইবাৰে বহুতকৈ মানে ধুনীয়াকৈ ডাঙৰকৈ এইবাৰ ব্ৰিজটো বনাব তো সেইটো মানে ইয়াৰ পৰা আৰু মানে আমি মাজলৈ যাব নোৱাৰিম যিহেতু আমাৰ নাও চাও একো নাই সেইটো এটা মানে দি পাইছিলে নদীত বিলৰ তো উপায় নাই আৰু সেইটো মানে সেইটাতো অলপ আছে কিন্তু আমি যাব নোৱাৰিম তো গতিকে মানে ইয়াৰ পৰা যিহেতু আমি দেখুৱাব লাগিব মানে কি ক'ম আৰু মানে বিলৰ মানে একদম পূৰা পানীটো পূৰা বাঢ়ি গৈছে তো ঐ পানী কি দিনো পাৰা হা আচ্ছা ইয়াতে বহুত মাছ পায় না এনে মানে
যদি ইয়াতে মানে যদি এতিয়াতো দেখা পাওঁ যদি ৰাতি মানে চল্লিছ বজাত মাছ দেখা পাওঁ চাইটো মানে মানে এইখন বিলত মানে এনেকা লাঙি বা কিবা এনেকা লাজাল পৰা হেনে মাছ খোৱা যায় নাই কিবা আছে নাই কিন্তু নহয় এতিয়া বৰ্তমান মানে দেখা পোৱা গৈছে মানে এইটো বিলত মানে কোনো ডিউটি চিউটি একো নাই তাৰমানে একদম খালী মানে ইয়াতে যদি এতিয়া মাছ মাৰিব ইচ্ছা কৰে মাছ মাৰিব পাৰে আপোনালোকে তাৰমানে ইয়াতে বহুত ডাঙৰ কি কৰিলো মাছ পায় ইয়াতে ইয়াতে আপোনাৰ লোকেল মাছ সব পোৱা যায় কিমান ডাঙৰ মাছ ইয়াতে যদি এতিয়া যদি জাল চাল পাতে বা কিবা মাছ শিকাৰ কৰে কিমান ডাঙৰ মাছ পোৱা যাব সাত আঠ কেজি পৰা পায় মানে ইয়াতে সাত আঠ কিলো মাছ মানে একদম ডাঙৰ ডাঙৰ মাছ ইয়াতে আছে তো সাত আঠ কিলো মাছ পোৱা যাব যদি আপোনালোকে মানে যদি কি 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 জাল পাতিব লাগিব ইয়াতে ইয়াতে ডাঙৰ জাল পাতিব লাগিব মানে যে ডাঙৰ মাছৰ জাল যদি মানে ইটো মূৰৰ পৰা যদি সেইটো মূৰলৈকে আপোনালোকে জাল পাতে তো তেতিয়াহ'লে মানে সাত আঠ কিলো মাছ মানে আপোনালোকে পাই যাব পূৰা গেৰেণ্টিকে চাৰ্ট মানে এইটো হয় কুমৰী বিল মানে ডিউটি আছে মানে দেখাবলৈ সেইফালে একদম লাষ্টৰ মূৰত মানে যেতিয়া মানে নাও লৈ পেলাই ডিউটি কৰি আছে তো এইপিনে মানে একদম জিৰ' তো ইয়াতে আমি লাঙি পৰে মানে জাল চাল পাতি চাতে মানে ইহঁতে মানে ডিউটিবিলাক আহি নাপাব তো ইয়াতে যদি ডিউটিবিলাক আহি পায় পূৰা কি ফাইন চাইন ভৰে নেকি ফাইন চাইন ভৰে ইয়াতে যদি পায় ইয়াতে লৈ যাব কিমান ভৰাব ইয়াতে একচুৱেলি পোৱা কোনে পাইছিলোঁ এক লাখৰ পৰা ডেৰ লাখলৈকে আৰু আৰু দিল হ'ব পাৰে তাহাঁতৰ মাছ যদি খাইছে তাহাঁত জাল পাতি পেলাই বা কিবা এটা কৰে তাহাঁতৰ মাছ যদি মাৰিব আহে আপোনালোকে কমাই পাইছে ইয়াতে মানে মনে মনে যদি মাছ চুৰ কৰিও খায় তো ইয়াতে মানে এক ডেৰ লাখৰ পৰা মানে আপোনালোকৰ চেলো হ'ব পাৰে তো গতিকে আপোনালোকে মানে ইয়াতে যদিও আহে তো মানে ডাঙৰ মাছ মাৰিব কোনো মাছ মানে মাৰি ঘৰত মানে ফ্ৰী আছে ন পূৰা মানে কোনো মাছ মানে আপোনালোকে যদি মাৰি ঘৰত পূৰা ফ্ৰী আছে বাহিৰৰ মাছটো দেখি আছে মানে সেইটো পাৰাত মানে সেইটো হৈছে মানে মাকৰি য'ত মানে বহুত ধুনীয়া ধুনীয়া মানে ৰাভা কান্দ্ৰ অসমীয়া কান্দ্ৰ শ্বুটিং হৈ থাকে মানে সেইটো দেখা পাই আছে আপোনালোকে মানে গাড়ী দিয়া হাজাৰ কৰিছে তাৰ ওপৰত মানে আৰু ট্ৰেইনৰ ৰাস্তা আছে তো ভিডিঅ'টো মানে আৰু এইটো হৈছে মানে কুমৰী বুলি ইয়াতে বহুত ডাঙৰ মাছ আগতে মানে আমাৰ লোকেল মানুহৰে আছিল কিন্তু আজিকালি সেইটো নাই মানে আজিকালি চৰকাৰে মানে ডাক হিচাপত দিয়ে তো আজিকালি মানে আমাৰ চাচাহঁতে মানে সেইটো মানে ডিউটি কৰি আছে তাহাঁতে মানে আজিকালি ইয়াতে মাছ পেলাই মানে সেইটো ব্ৰহ্মপুত্ৰ পাৰৰ পৰা একদম পূৰা তো ইয়াতে আজিকালি তাৰমানে মাছ আমাৰ মানুহবিলাকে খাব খুজিলেও নোৱাৰে তো গতিকে উপায়তো নাই না গাইছ উপায়তো নাই তো ইয়াতে মানে বহুত ডাঙৰ ডাঙৰ মাছ পায় তো আজি মানে ফাইনেলি আজি মানে তিনি চাৰি বছৰৰ পিছত আকৌ আজি মানে আহি গ'লোঁ এইটো এইখন বিলত তো আগতে আহিছিলোঁ নাৱৰে কিন্তু আজি নাও বিচাৰিছিলোঁ কিন্তু নাও পোৱা নাই তো আমি আজি এতিয়া মানে পুখুৰীত আলি বন্ধা আছে তো আহি এইটো পুখুৰী আলি তো এইটো পুখুৰী আলি আলি দিয়ে মানে অলপ পানী জিকি জিকি হ'লেও আহি গ'লোঁ তো ভিতৰত সেইলোকে চাই থাকিব আৰু